আৰু আজি অৰুণাচল প্ৰদেশলৈ যাব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। এলানি কাৰ্যসূচীৰে ৰাজ্যখনৰ চিয়াং জিলাত উপস্থিত হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে নিৰ্মাণ কৰা 27টা আন্তঃগাঁথনিমূলক প্ৰকল্প উদ্বোধন কৰিব ৰাজনাথ সিঙে। এখন দলঙো উদ্বোধন কৰিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। সেনাবাহিনীৰ বিশেষ বিমানেৰে কালি ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছতেই মোহনবাড়ী এয়াৰফৰ্চ ষ্টেচনত নিশাটো কটাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। পুনৰবাৰ জনাইছো, আজি অৰুণাচললৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। এলানি কাৰ্যসূচীৰে ৰাজ্যখনৰ চিয়াং জিলাত উপস্থিত হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে নিৰ্মাণ কৰা 27টা আন্তঃগাঁথনিমূলক প্ৰকল্প উদ্বোধন কৰিব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। এখন দলঙো উদ্বোধন কৰিব ৰাজনাথ সিঙে। সেনাৰ বাহিনীৰ বিশেষ বিমানেৰে কালি ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছত মোহনবাড়ী এয়াৰফৰ্চ ষ্টেচনত নিশাটো কটাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে।